দৈনিক এক কুইন্টল মিছা কথা কয় প্রধানমন্ত্রী। এজন বিধায়কৰ দৰে নিৰ্বাচনী প্ৰচাৰ চলাইছে প্ৰধানমন্ত্ৰী মোদীয়ে। ৰাহুল গান্ধীৰ কটাক্ষৰ পাছতে কঠোৰ সমালোচনাৰ সন্মুখীন প্ৰধানমন্ত্ৰী। প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে গৰজি উঠিছে কংগ্ৰেছ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক লক্ষ্য কৰি হুঁচাৰ হৈ উঠিছে কংগ্ৰেছ। ধাৰাবাহিক সমালোচনাৰে প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে আক্ৰমণাত্মক কংগ্ৰেছ। ৰাহুল গান্ধীক মূৰ্খৰ চৰ্দাৰ বুলি প্ৰধানমন্ত্ৰী মোদীয়ে আখ্যা দিয়াৰ পাছতেই ইজনৰ পাছত সিজন কংগ্ৰেছ নেতাই কঠোৰ বাক্যবাণেৰে প্ৰত্যুত্তৰ জনাইছে প্ৰধানমন্ত্ৰীক। ৰাষ্ট্ৰীয় কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেই প্ৰধানমন্ত্ৰীক লক্ষ্য কৰি কয়, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এজন বিধায়কৰ দৰে নিৰ্বাচনী প্ৰচাৰ চলাই আছে। নিৰ্বাচনী প্ৰচাৰত প্ৰতিদিনে এক কুইণ্টল মিছা কথা কোৱা বুলি মন্তব্য কংগ্ৰেছ অধ্যক্ষগৰাকীৰ। मोदी जी तो इतना टूर कर रहे हैं, शायद वो खुद ही एमएलए कैंडिडेट दिख रहे हैं। हिमानी नहय निर्वाचनर बारे प्रधानमंत्रीये प्रधानमंत्री कर्तव्यर पड़ाव आतरी थका बुली मंतव्य खड़गे। मल्लिकार्जुन खड़गे कय प्रधानमंत्रीये प्रथमे प्रधानमंत्री कर्तव्य पालन करक, तार पाछते निर्वाचनी प्रचारत गुरुत्व दिया उचित। कहीं रास्ते पे रैली निकाल रहे, कहीं छोटे मोटे गांव में जाके भी भाषण कर रहे हैं। पहले तो आपको जो रिस्पॉन्सिबिलिटी मिली है, यानी आपको जो काम दिया गया है वो ठीक करो, फिर बाद में हर जगह घूम। ইয়াৰ পূৰ্বে প্ৰধানমন্ত্ৰী কঠোৰ সমালোচনাৰ লক্ষ্য কৰি লয় কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে। সলমান খানৰ তেৰে নাম ছবিৰ কথা উল্লেখ কৰি প্ৰধানমন্ত্ৰীক মেৰে নাম নামৰ এখন ছবি নিৰ্মাণ কৰাৰ আহ্বান প্ৰিয়ংকা গান্ধীৰ। মোদী জী কা ক্যা কহনা, ৰোতে হি ৰহতে লাগতা হে, আপনে ৱো সলমান খান কি পিকচাৰ দেখি হে তেৰে নাম, উসমে সলমান খান শুরু সে অন্ত তক ৰোতে হি ৰহতে হে। মই তো কহতি হু মোদী জী কে লিয়ে ভি পিকচাৰ বনা দেতে হে, উসকা নাম ৰখেংগে মেৰে নাম। আনফালে প্ৰধানমন্ত্ৰীয়ে কৰা কটাক্ষৰ পাছত প্ৰতিক্ৰিয়া ব্যক্ত কৰে ৰাহুল গান্ধীয়ে। রাহুল গান্ধীয়ে কয়, প্রধানমন্ত্রী যলৈকে যায় তাতেই মোক বেয়া শব্দরে আক্রমণ করে, কিন্তু তাত মই গুরুত্ব নিদিও। প্রধানমন্ত্রী আদানিক যিমান টাকা দিলে সিমান ধন মই দরিদ্র লোকক দিমেই। যা ভি আতে হ্যায় মেরে বারে মে গলত শব্দ প্রয়োগ করতে হ্যায়, গালি দেতে হ্যায় মুঝে, উল্টি সিধি বাত করতে হ্যায়, আচ্ছা হ্যায় মুঝে কোই ফর্ক নেই পড়তা। আসলি রাজনীতি किसानों, मजदूरों, छोटे व्यापारी, बेरोजगार युवाओं की मदद करने से होती है। मैं आपको दिखा दूंगा, आपको जो बोलना है बोलो, जो गाली देनी है दो, जितनी गाली आप देते हो उतना मुझे मालूम पड़ता है कि मैं काम सही कर रहा हूं। मतलब जितनी आप गाली दोगे मुझे पता लगता है हाँ भैया गाली दे रहा। न्यूज डेस्क रिपोर्ट, द क्रॉस करंट।